নমস্কাৰ মই লীলা দেৱী অন্য এটা ভিডিঅ' লৈ আহিছোঁ আৰু ভিডিঅ'টো এগৰাকী আজি ভদ্ৰ মহিলাই ফোন কৰিছিল তেওঁৰ এটা সমস্যালৈ সমস্যাটোৰ মই এটা সমাধান দিলোঁ যদিও মই সন্তুষ্ট নহয় মই দিয়া সমাধানটোলৈ সেইকাৰণে আপোনালোকৰ পৰামৰ্শ বিচাৰিছোঁ এই প্ৰশ্নটো আজিৰ পৰা সাত মাহমান আগতে এগৰাকী ভদ্ৰ মহিলাই কৰিছিল তেওঁৰ ভনীয়েকৰ কাৰণে আৰু আজি কৰিছে এগৰাকী মাকে তেওঁৰ জীয়েকৰ কাৰণে প্ৰশ্নটো কৈ আছোঁ তাৰ আগতে যিহেতু দোকানী মানুহে মাত্ৰ কাপোৰ দুযোৰ শিপিনীয়ে দি থৈ গ'ল গতিকে মই ভাবিলোঁ প্ৰথমতে কাপোৰ দুযোৰ দেখাই লওঁ এইযোৰ চব কি ধুনীয়া এইখন মেখেলা হা মেখেলাখন ইমান ধুনীয়াকৈ বুজিছে মানে কি ক'ম আৰু মই সদায় সেইকাৰণে কওঁ যে আমাৰ অসমীয়া শিপিনীৰ হাতৰ জালুক মেখেলাখন চাওক একদম ওপৰলৈ একদম আঁঠুৰ ওপৰলৈ পুৰা মেখেলাখন থাকিব হেভি তাৰপিছত এইখন চাদৰ চাদৰখনত থাকিব আচলটো আচলটোত থাকিব এইখিনি সৰুকৈ আৰু গোটেই গাত এইবোৰ থাকিব থাকিব এইকেইটা ব্লাউজত থাকিব এইটো মানে কাপোৰযোৰ এনেকুৱা গৰ্জিয়াছ আপুনি কি কব আৰু কিন্তু কাপোৰযোৰ চিলাই পিন্ধিলে যে কি মজা লাগিব বিয়া বাৰু জোৰণ এইবিলাকত পিন্ধাৰ কাৰণে এক্সিলেণ্ট কাপোৰ এযোৰ এইযোৰ হ'ল কাপোৰৰ কথা বহুত ধুনীয়া এইযোৰ কাপোৰ এইযোৰ হৈ গ'ল কেঁচা পাট দেই পটত কেঁচা পাতৰ বিৰাট ধুনীয়া কাপোৰ আৰু এইযোৰ এযোৰ পিংক কালাৰৰ পিংক কালাৰত আপোনাৰ এৰী সূতাৰ কাম এইখন মেখেলা জবা ফুলৰ এই ফুলটোৰ এই যিডাল হেৰি বুলি কয় বা পৰি এটা পিংকেৰে দিয়া হৈছে এটা নীলাৰে দিয়া হৈছে বিৰাট ধুনীয়া হৈছে এইখন হ'ল মেখেলা ইয়াৰ লগত ব্লাউজ পিচটো আছে দেই এইটো হ'ল আপোনাৰ পাৰি চাইড পাৰিটো ডাবলকৈ আছে যিহেতুকে দুটা কালাৰত আপোনাৰ মীনা কৰি দিয়া হৈছে ব্লাউজ পিচটো চাদৰৰ লগতে আছে ব্লাউজ পিচটো ইহঁতে নাই চাদৰখনে গোটেই কাতে এনেকৈ গোটেই কাতে থাকিব আৰু ব্লাউজ পিচটোত থাকিব আপোনাৰ এই এটা পাৰ্বতী চাৰিটা বিৰাট ধুনীয়া কাপোৰ এযোৰ ৰঙটোৱে একদম ধুনীয়া এই ৰঙৰ কাপোৰ বিৰাট ধুনীয়া লাগে যদি লাগে এইট ছেভেন ফাইভ থ্ৰী নাইন ওৱান নাইন এইট ছিক্স এইট এই নাম্বাৰটোত যোগাযোগ কৰিব আৰু এই কাপোৰ দুযোৰ লৈ ল'ব এতিয়া আহোঁ প্ৰশ্নটোলৈ প্ৰশ্নটো মানে কেনেকুৱা যে মাক দেউতাকৰ এগৰাকীয়ে ছোৱালী আৰু ছোৱালীজনীৰ আজিৰ পৰা ছমাহ আগতে ধুমধামেৰে বিয়া হৈ গৈছিল এজন ল'ৰাৰহঁতে আৰু বিয়াৰ দুমাহ পিছতে এদিন ছোৱালীজনীয়ে কান্দি কান্দি মাকক ফোন কৰিছিল যে মা মোৰ স্বামীয়ে মোক পত্নীৰ মৰ্যদা দিব নোৱাৰে গতিকে মই আৰু ইয়াত নাথাকোঁ তুমি মোক ইয়াৰ পৰা লৈ যোৱা মাকে গৈ লৈ আহিল আৰু তাতে গম পালে যে তেওঁৰ যিহেতুকে ল'ৰাজনৰ অন্য নাৰীৰ সৈতে সম্পৰ্ক আছে গতিকে তেওঁ এইগৰাকীক পত্নীৰ মৰ্যাদা দিব নোখোজে যদি থাকে তেওঁ বেলেগে থাকিব লাগিব কিন্তু তেওঁৰ লগত ৰাখিব তেওঁ নোৱাৰে তো খং উঠিছিল ল'ৰাজনক গালি পাৰিছিল আৰু নিজৰ ছোৱালীজনীক ঘূৰাই লৈ আহিছিল তাৰ এসপ্তাহমান পিছত গৈ গাড়ী লৈ গৈ তেওঁলোকে তেওঁলোকৰ বিয়াত দিয়া সমগ্ৰ ফাৰ্ণিচাৰ উভতাই লৈ আহিছিল ছোৱালীজনীয়ে চাকৰি এটা কৰিছিল আৰু এনেকৈ সময় গৈ আছিল কিন্তু আজি এমাহ মনৰ পৰা ছোৱালীজনীয়ে মাকক কৈ আছে যে তাইক শহুৰেকৰ ঘৰত থৈ আহিব লাগে ল'ৰাজনে এতিয়া তাইক ৰাখিব বিচাৰিছে এতিয়া মাকে কৈছে যে যিজন ল'ৰাই এদিন তোক মাৰি ঘৰৰ পৰা উলিয়াই দিলে পত্নীৰ মৰ্যদা নিদিওঁ বুলি সেইজন ল'ৰাৰ ওচৰত মই তোক কিহঁতে থৈ আহোঁ একেজনী ছোৱালী তই ভাল চাকৰি এটা কৰ গতিকে তই নিজৰ জীৱনটো অন্য এটা পথ লৈ আগবাঢ়ি যা কিন্তু ছোৱালীজনী নাচৰ বান্ধা তাই সেই ল'ৰাজনৰ লগত যাব আৰু মাকে তাইক থৈ আহিব লাগে এইবাৰ হেনো ল'ৰাজনে এটা প্ৰস্তাৱ দিছে যে মাক দেউতাকে নিজে গৈ সেইখন ঘৰত ক্ষমা খুজি ছোৱালীজনীক থৈ আহিব লাগে তেতিয়া মাকেও এটা প্ৰস্তাৱ দিছে ছোৱালীজনীক যে তই যদি যাব খুজিছ যদি ল'ৰাজনে সেইটো প্ৰস্তাৱ দিছে যে আমি গৈ থৈ আহিব লাগিব তেতিয়াহ'লে সেই কামটো আমি কেতিয়াও নকৰোঁ কাৰণ আমাৰ ভুল নাছিল তোক অত্যাচাৰ কৰা হৈছিল আৰু তই থাকিব নোৱাৰি আমাক কৈছিলি গতিকে আমি আমাৰ ছোৱালীক এৰিব নোৱাৰোঁ নোৱাৰো কাৰণে আমি ঘূৰাই লৈ আহিছিলোঁ সেই একেজনী ছোৱালীক এতিয়া আমি সৰু হৈ কোনো কাৰণতে সেইখন ঘৰত থ'ব নাযাওঁ যদি সি সৰু হৈ আহে যদি তোক আজি নিব বিচৰা সেইজন ল'ৰাই সৰু হৈ আহি আমাক ক্ষমা খোজে যে ভুল হৈছিল আপোনাৰ ছোৱালীক আমি লৈ যাব খুজিছোঁ তেতিয়া লৈ যাব পাৰে আচ্ছা সেই দুটা কথাৰ এটা কথাটো কোনো সন্মত নহয় ল'ৰাজন সেইটো কথাত সন্মত নহয় ল'ৰাৰ এটাই মত যে মাক দেউতাকে ছোৱালীজনীক থৈ আহিব লাগে আৰু ছোৱালীজনীৰ মত কি হ'ল যে মাক দেউত মাক দেউতাকে তাইক থৈ আহিব লাগে কিন্তু তাৰ মাজতে কথা এটা হ'ল যে মাক দেউতাকৰ আত্মসন্মান আছে যিহেতুকে ল'ৰাৰ ভুল আছিল কোনো কাৰণতে তেওঁলোকে সৰু হৈ ছোৱালীজনীক থ'বলৈ নাযায় তেতিয়া মাকে মোক প্ৰশ্ন কৰিছিল যে মই এতিয়া কি কৰা উচিত তেতিয়া মই কৈছিলোঁ যে আপোনাৰ ছোৱালী এতিয়া ওঠৰ বছৰতকৈ ডাঙৰ পঁচিছ ছাব্বিছ বছৰীয়া এগৰাকী গাভৰু তাই চাকৰি কৰে গতিকে তাইৰ নিজৰ সিদ্ধান্ত লোৱাৰ অধিকাৰ আছে যদি তাই বিচাৰে যে সেই ল'ৰাজনৰ লগত গৈ তাই সুখী জীৱন এটা যাপন কৰিব পাৰে পাৰিব তেতিয়াহ'লে তাই নিজে যাব পাৰে তাত মাক দেউতাকে থৈ অহাৰ থৈ নহাৰ কি কথা আছে য এইটোতো এটা যোজনাই আছে য যে কি দুয়োজনৰ য'ত মিল থাকে তাত কাজিৰ কি কাম বুলি কোৱাই হয়নে নহয় যে যত য'ত যেতিয়া দুয়োজন ৰাজি কি কৰিব কাজি যদি দুয়োজনৰ মত আছে যে দুয়ো আকৌ সংসাৰ নতুনকৈ আৰম্ভ কৰিব ফালে কথা ভাঙি যোৱা সংসাৰ এখন আকৌ জোৰা লাগিব যদি সঁচাকৈ ল'ৰাজনে শুদ্ধ পথলৈ ঘূৰি আহে কেতিয়াবা এনেকুৱা হয় যে মানুহে ভুল পথ এটাত খোজ দিয়ে আকৌ হয়তো শুধৰণিৰ এটা কৰিব বিচাৰে যদি সঁচাকৈ তেনেকৈ শুধৰণি কৰিব বিচাৰিছে তেতিয়াহ'লে সেই সিদ্ধান্ত তাহাঁতে নিজে লওক তাত আৰু মাক দেউতাকক টানিব নালাগে কিন্তু মাকে কৈছে যে ল'ৰাজনক মই জানো সি নিলেও এটা সন্তান জন্মৰ পিছত আকৌ সন্তানৰে সৈতে থৈ যাব তেতিয়া মই দুজনক চাব লাগিব জীয়ৰী আৰু নাতি নাতিনী যিয়েই নহয় মানে এটা সন্তানৰ সৈতে তেতিয়া মই মোৰ ছোৱালীগৰাকীক চাব লাগিব মই সেইটো কথা জানো মাক দেউতাকৰ ল'ৰাজনৰ প্ৰতি কোনো বিশ্বাস নাই কিন্তু ছোৱালীজনীয়ে আকৌ ল'ৰাজনৰ সেই পুৰণি কথাবোৰ পাহৰি নতুনকৈ এটা মানে জীৱনৰ পাতনি মেলিব বিচাৰিছে মাকৰ মতে ছোৱালীজনী কিজানি কিবা ঔষধে কৰিছে অৱশ্যে মই কিন্তু ঔষধ পাতিত এনেকৈ বিশ্বাস নকৰোঁ মই মানুহৰ মনক বিশ্বাস কৰোঁ যে মানুহ কেতিয়াবা ফুল পথত যায় আকৌ শুদ্ধ পথলৈ ঘূৰি আহিব খোজে ভুল শুদ্ধই জীৱন যিহেতু আমি পৌৰণিক বহুত আখ্যান কৰিছোঁ যস্যু ৰত্নাকাৰ এদিন বাল্মিকি হৈছিল তেনেকুৱা আখ্যানো আমাৰ মাজত আছে বহুত অবাটে যোৱা মানুহ পুনৰ মূল সুঁতিলৈ উভতি আহিছে আমাৰ এই দেশতে আমাৰ চকুৰ সন্মুখতে গতিকে তেনেকুৱা ধাৰণা এটাক বিশ্বাস কৰোঁ আৰু যদি সঁচাকৈ ছোৱালীজনীয়ে ভাবে যে তাহাঁতৰ সেই ভুলভ্ৰান্তিবোৰ আঁতৰি নতুন জীৱন এটা যাপন কৰিব বিচাৰে তেতিয়াহ'লে ছোৱালী আৰু ল'ৰা দুয়ো সিদ্ধান্ত লওক মাক দেউতাকক আৰু টানিব নালাগে মই সিমানখিনিয়ে ক'লোঁ মই শুদ্ধ ক'লোঁ নে ভুল গ'লোঁ আপোনালোকে জনাব বা আপোনালোকে কি দিহা পৰামৰ্শ দিব বিচাৰে সেইটো জনাব কাৰণ মাকেও বিচাৰিছে মাকে মোক কৈছে যে আপুনি এবাৰ মানে কথাখিনি ৰাইজক কওকচোন ৰাইজে কি মতামত দিয়ে যদি ৰাইজে এটা শুদ্ধ মতামত দিয়ে তেতিয়াহ'লে মই সেই মতামতেৰে আগবাঢ়িম আজিও আমাৰ বহুত মানুহে ৰাইজৰ প্ৰতি গভীৰ আস্থা ৰাখে ৰাইজে দিয়া কিছুমান মতামতক আজিও বহুত মানুহে সন্মান কৰে গতিকে মতামতটো আপোনালোকক এৰি দিলেও আপোনালোকৰ ওচৰত কি কৰা উচিত আপোনালোকে জনাব নমস্কাৰ শুভৰাত্ৰি